বিগত কিছু সময় ধৰি আমি মাৰ্ঘেটাৰ পৰা ডিব্ৰুগড় খোৱাং শিৱসাগৰ বিভিন্ন অঞ্চলত আমি বানপীড়িত ৰাইজৰ দুখ কষ্ট সমভাগী হৈ প্ৰশাসনৰ সৈতে থিয় হৈ কেনেকৈ সহযোগ সহযোগ কৰিব পাৰি তাৰ বাবে আমি বিগত সময়ছোৱাত আছোঁ আজি আছোঁ আমাৰ এই মৰিনী সমষ্টিৰ এটা ঐতিহ্যমণ্ডিত অতি সুন্দৰ ঠাই বগৰীবাৰী বগৰী বগৰীগুৰি ৰাইজৰ সৈতে কথা পাতিলোঁ দুখৰ সময় এতিয়া কোনো তাত সান্তনাৰ ভাষা নাই তৎসত্তেও তেওঁলোকে আমাৰ স্থানীয় বিধায়ক তথা জিলা প্ৰশাসনৰ সৈতে থিয় হৈছে আৰু তেখেতসকলে এই যে যিখিনি প্ৰয়োজনীয় সাহাৰ্য প্ৰয়োজন যিখিনি সেইখিনি পাই আহিছে আৰু এটা দীৰ্ঘম্যাদী কিছু কিছু তেওঁলোকৰ প্ৰয়োজন আছে আলি পদূলি বা অন্যান্য কিছু থাকেই প্ৰত্যেকটো অঞ্চলত থকা দৰে সেইখিনি বাদে তেখেতসকলে যেতিয়া এই সাহাৰ্যসমূহ গোটেই ৰাইজ আছে এইখিনি মানে মই এতিয়া ৰাইজৰ সন্মুখত কৈ আছোঁ গতিকে সেই সকলো ৰাইজে যে সদ্যহতে যিখিনি পাব লাগে বানৰ সময়ত সেইখিনি তেওঁলোকে যথেষ্ট আমাৰ চৰকাৰ প্ৰশাসনৰ পৰা সহযোগিতা লাভ কৰিছে আৰু যিখিনি দীৰ্ঘম্যাদী প্ৰয়োজনীয়তা আছে মাটিৰ ম্যাদীৰ পৰা আদি কৰি সেইখিনি জিলা আয়ুক্ত মহোদয় ইতিমধ্যে সকলো লিপিবদ্ধ কৰিছে এইখিনি ৰাজ্য চৰকাৰৰ লগত পাতিব সেইখিনি আমি নিশ্চিত যে এইখিনি যিহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে এইখিনি কৰি আহিছে গতিকে এইখিনি পাম বুলি আমি দীৰ্ঘম্যাদী যিখিনি দাবী আছে এইখিনি সম্পূৰ্ণৰূপে নিষ্পত্তি কৰা হ'ব আৰু যি বানৰ সময়ত যিখিনি সহযোগিতা দিব লাগে মই এগৰাকী সাধাৰণ নাগৰিক হিচাপে কেৱল যোৰহাট জিলা প্ৰশাসন নহয় মই বিগত সময়ছোৱাত কেইবাখনো জিলা ঘূৰিলোঁ প্ৰতিখন জিলাৰ প্ৰতিগৰাকীক বিষয়া কৰ্মচাৰী ভলণ্টিয়াৰ প্ৰতিটো ডি চি কাৰ্যালয়ৰ পৰা আৰক্ষীৰ পৰা পাব্লিক হেল্থ ছাপ্লাই প্ৰত্যেকগৰাকী ব্যক্তিয়ে ইমান অসুখ পুৰুষাৰ্থ কৰিছে বা আমাৰ সাধাৰণ ৰাইজ যিদৰে ওলাই আহিছে প্ৰত্যেককে ধন্যবাদ জনাইছোঁ আৰু তদ্ৰুপ আজি মৰিণি সমষ্টিটো দেখিছোঁ সাধাৰণতে এনেধৰণৰ যেতিয়া বানপীড়িত ৰাইজৰ ওচৰলৈ যায় সাতদিন ধৰি এই মানুহখিনি মোৰ লগত আছে তেওঁলোকে বানৰ কবলত আছে সাধাৰণতে তেওঁলোকৰ মা খুব অভিমানৰ মুখামুখি হৈ যায় কিন্তু আজি ইয়াত যেতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আশীৰ্বাদ দিছে মানুহে এই কথাটো সাধাৰণতে দেখা নাযায় এতিয়া মোৰ এটাই কথা যে আমাৰ বান্ধ শুকাই আহিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে এতিয়া ভাবিছে এতিয়া তেওঁৰ পৰিকল্পনা কৰি আৰম্ভ কৰি দিছে ক্ষয় ক্ষতি মানুহৰ ঘৰ দুৱাৰ সম্পদ সম্পত্তি যিখিনি হানি হ'ল তাৰ যিটো এচেছমেণ্ট সেইটো সমান্তৰালভাৱে কৰি গৈছে আমাৰ ইয়াত দেখিছোঁ কেৱল মানুহ নহয় পশুধনৰ বাবে আজি মোৰ চকুৰ আগতে প্ৰায় বিৰান্নব্বৈ ঘৰ মানুহৰ পশুধনৰ চিকিৎসা বা তেওঁলোকৰ পৰীক্ষণ হৈ গ'ল তেওঁলোকৰ দানাৰ পৰা আদি কৰি সকলোবিলাক চিন্তা কৰিছে এইবিলাক হৈ আছে আৰু মানৰ কথা কি ক'ম কোনো ধৰণৰ শান্তনাৰ কথা নাই নিজৰ আপোন ঘৰখন যেতিয়া পানত পানীত ডুব গৈ থাকে তাতো কোনো শান্তনৰ ভাষা নাই তৎসত্বেও যিখিনি পাৰে সকলো কৰিছে আৰু মই খালী এটাই আহ্বান এই সময়ত দেখিছোঁ বাকী বহু লোকে আহিছে পান বানপীড়িত রাইজের খবর লোক সকল অধিকার আছে কিন্তু যাতে এনেকা ধরনের একটা শান্ত এটা এল বেদনাদায়ক পরিস্থিতির মাজতে যাতে কোনো রাজনীতি নকরে আর নাই তামুক হয়েছে দুর্নীতি করেছে আমি বলে এই যে কষ্ট করে যে পাঁচ লাখ সরকারে চাকরি অহুপুর্ষার্থ করে আছে জেলা প্রশাসনের অহুপুখার্থ করেছে কষ্ট সাধনাক যাতে তাচ্ছিল্য নরে অপমান নকরে তার বিশেষ করে বিরোধী সকল অনুরোধ জানিয়েছে অন্তত এই কেদিন আপনাদের আমার প্ৰশাসন আমাৰ যিখিনি জনপ্ৰতিনিধি তেওঁলোকে কষ্ট কৰিছে তেওঁলোকে অলপ দিন কষ্ট কৰিব লাগিব আপোনালোকে আকৌ পিছত গালি পাৰিব এইকেইদিনো ৰাজনীতি কৰিব নালাগে এইকেইদিন আমি মানুহৰ মানুহখিনিৰ লগত আন্তৰিকভাৱে থিয় হয় আপোনালোকে হওক হাতে হাতত থিয় দিওঁ এতিয়া আৰু এইবিলাক পৰিৱেশ বিনষ্ট কৰিব নালাগে মই আহি এইটোৱে বুজিলোঁ যে মানুহখিনি মানুহখিনি ইমান কষ্টত আছে তেওঁলোকৰ সন্মুখত এতিয়া ৰাজনীতি কৰাটো উচিত নহয় এতিয়া তেওঁলোকৰ সৈতে মৰমেৰে শহীৰতাৰে সহায়ৰ হাত আগবাঢ়ি থিয় হোৱাটো উচিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি নিজেই দেখিছোঁ যিদৰে ওঠৰ বিশ ঘণ্টা কাম কৰিছে একেধৰণে আজি ডি চি অফিচ বা পাব্লিক হেল্থ বা অসম আৰক্ষী বা যিকোনো এটা বিভাগৰ এগৰাকী ব্যক্তিয়ে দেখিছোঁ ওঠৰ বিছ ঘণ্টা কাম কৰিছে আৰু গাঁৱৰ দেখা ল'ৰাবিলাক যি চাকৰিয়ালো নহয় বা হেৰিও নহয় আমাৰ কোনো ৰাজনীতিৰ লগত বা মোৰ বিজেপি দলৰ লগতো জড়িত নহয় তেনেকুৱা ল'ৰাবিলাকে আজি আমাৰ এই গাঁৱে ল'ৰাবিলাকে আজি ওঠৰ বিছ ঘণ্টা কাম কৰিছে তেওঁলোকক এতিয়া সদ্যহতা এই ৰাজনীতিৰ মেপচল যাতে কোনো নোসোমাই তাৎল্য নকৰে অপমান নকৰে তেওঁলোকৰ সাধনা কষ্টক যাতে তাৎক্ষ্য নকৰে এইটোৱে আহ্বান জনাইছোঁ বাকীখিনি হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত সমগ্ৰ ৰাইজ সমগ্ৰ প্ৰশাসনে কৰি আছে আমি বানর পিছর পরিস্থিতির কথাও সমান্তরাল ভাবে চিন্তা করে আমি ভাব যে ঈশ্বরে আমাকে আশীর্বাদ দিব শক্তি দিব